আজি আমাৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই অরুণোদয় 3.0 শুভারম্ভণি করলে, তার লগে লগে প্রায় 20 লাখ ব্যক্তিক রেশন কার্ড দিয়া কামও শুভারম্ভণি করলে। আমি অসমৰ প্রতিটো সমষ্টিতে এনেকুৱা ধৰণৰ সভা অনুষ্ঠিত কৰি মুখ্যমন্ত্রী ডাঙৰীয়াই ভার্চুয়েলি সকলকে সম্বোধন কৰিছে, আৰু আমি ব্যক্তিগতভাৱে প্ৰত্যেক বিধায়ক বা বিভিন্ন ব্যক্তিয়ে সেই অঞ্চলসমূহত সম্বোধন কৰিছে। আজি আমি নলবাৰী সমষ্টিৰো গোটেইখিনি ব্যক্তিকে ইয়ালৈ গৰ্ডন খেলপথাৰলৈ মাতিছিলোঁ। এটা উৎসাহজনক পৰিৱেশ, হাজাৰ হাজাৰ লোক ইয়াত আহি উপস্থিত হৈছে, প্ৰায় 20 সহস্ৰাধিক মহিলা আজি আহি ইয়াত উপস্থিত হৈছে, আৰু ইয়াৰ পৰা বুজা যায় যে অরুণোদয় আঁচনিতে গ্রাম্য অর্থনীতিত গ্রাম্য দুখীয়া দরিদ্র পরিয়ালক কেনেধরনের সহায় করে। আজি এই সকল মানুষের মুখত হাই বিড়িঙাবলৈ সক্ষম হবলৈ পাই আনন্দ অনুভব করছো। যোৱা বছরও আমি প্রায় 20,000 লোকক ইয়াত পরিয়ালক আমি অরুণোদয় দিছিলোঁ, এইবার আমার লক্ষ্য 30,000 করে, আরো নতুনকৈ 10,000 পরিয়ালক দিব পাৰিম। যোৱাবাৰ পোৱা যিসকলৰ অর্থনৈতিক অবস্থা উন্নত হল তেওঁলোকৰ হয়তো নাম বাদ পৰিব, কিন্তু যিসকলৰ একেই আছে তেওঁলোকে পাই থাকিব। গতিকে যোৱাবাৰ পোৱা সকলোৱে এইবাৰ আবেদন কৰিব, আৰু নতুনকৈ প্ৰায় 10,000 দি প্ৰায় 30,000 পৰিয়ালক আমি এই অরুণোদয় দিব পাৰিম। আৰু মোৰ দৰে এজন সাধাৰণ মানুহে যদি 30,000 পৰিয়ালক মাহত 1,250 টকাকৈ দি তেওঁলোকৰ মুখত হাঁহি বিৰিঙাব পাৰোঁ, মই ভাবোঁ যে মোৰ ৰাজনৈতিক জীৱনৰ আটাইতকৈ সফল দিন। প্ৰতিটো পৰিয়ালক এনেধৰণে ৰেচন কাৰ্ড দি যেতিয়া তেওঁলোকক 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা পৰিয়ালটোক বছৰত, তাৰ লগে লগে মাহত প্ৰতি মাহে প্ৰতিজন ব্যক্তি 5 কেজিকৈ চাউল, এই ধৰণৰ এটা দৰিদ্ৰ জনসাধাৰণক সহায় কৰিব পৰা এই ধৰণৰ আঁচনিৰ শুভাৰম্ভণি বা এই ধৰণৰ আঁচনি নি যাতে কৰিবলৈ পায় অত্যন্ত আনন্দিত আৰু গৌৰৱ অনুভৱ কৰিছোঁ যে ভগৱানে মোক ইমানখিনি সৌভাগ্য দিছে যে দুখীয়া মানুহৰ মুখত এনেদৰে হাঁহি বিৰিঙাবলৈ সক্ষম হৈছোঁ। চাওক, এইকাৰণে এইবাৰ মই আজি যে মই 20-25,000 মানুহক ইয়ালৈ নিমন্ত্ৰণ কৰিছোঁ, তাৰ মুখ্য উদ্দেশ্য আছিল ৰাইজ সচেতন হ'লে কেতিয়াও দুৰ্নীতি নহয়। ইয়ালৈ সকলোকে মাতি আনিলোঁ, সকলোৰে আগত মই ক'লোঁ কেনেকৈ পাব সেই কথাটোও ক'লোঁ, কি ব্যৱস্থাৰ মাজেৰে পায়, কোন মানুহে পায় সকলো কথা গম পালে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা শুনিলে, মোৰ পৰা শুনিলে। গতিকে ইয়াত আৰু মানুহে দুৰ্নীতি কৰিবলগীয়া নাই, জানে যে ইয়াত দুৰ্নীতি হ'বলগীয়া নাই। কোনোবা মধ্যভোগীয়ে যদি দুৰ্নীতি কৰিব খোজে, যেতিয়া ৰাইজ আৰু নেতৃত্বৰ মাজত সংযোগ নোহোৱা হয় তেতিয়া এই কথাবিলাক থাকে। মই সেইকাৰণে আজি এই 20 সহস্ৰাধিক মহিলাক এইকাৰণে মাতিছিলোঁ যে তেওঁলোকে শুনি যাওক আচলতে আমি দৰিদ্ৰ লোকৰ কাৰণে কেনেকৈ কৰিছোঁ, তেতিয়া তেওঁলোকৰ মাজত দুৰ্নীতি নাথাকিব আৰু দুৰ্নীতি কৰাৰ প্ৰশ্নই আহিব নোৱাৰিব। আমি তাৰ লগে লগে এই মাহত আমি এই কেইদিনমান আগত আমি প্ৰায় 500 নতুন পৰিয়ালক প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ ঘৰ দিছিলোঁ, আৰু এই আৱাস যোজনাত যোৱা 17 তাৰিখে আমাৰ প্ৰধানমন্ত্ৰীৰ জন্মদিন উপলক্ষে নলবাৰীত প্ৰায় 8,000 নতুনকৈ গৃহ প্ৰৱেশ কৰিছিলোঁ। ইতিমধ্যে যোৱা 3টা বছৰত আমি প্ৰায় 15,000 পৰিয়ালক নতুনকৈ গৃহ নিৰ্মাণ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণ কৰি দিছিলোঁ, তাৰ 6-7,000 পৰিয়ালৰ যোৱা 17 তাৰিখে আমি গৃহ প্ৰৱেশ কৰিছিলোঁ, আৰু নতুনকৈ আৰু 500 পৰিয়ালক আমি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ চেংচন লেটাৰ আছিলে, সেই তাৰে কিছু পৰিয়ালক মাতি আনি আমি আজি চেংচন লেটাৰখিনি দিলোঁ, যাতে ৰাইজে বুজি পায় যে দুখীয়া লোকসকলে কেনেকৈ সহায় পাইছে, আৰু ৰাইজ এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ক্ষেত্ৰত যাতে সচেতন হয়, সেইকাৰণে সেই কামখিনিও আজি আমি ইয়াতে একেলগে কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।